মাইথন নির্মাণের মানদণ্ড। নমস্কাৰ, ফাইনেল ৰিপৰ্টলৈ স্বাগতম। ষ্টুডিঅত মই পাপৰি। প্ৰথমটো ব্ৰেকিং নিউজ। ৰাজ্যত অব্যাহত মহামাৰী কৰোণাৰ সংহাৰ। শনিবাৰৰ দিনটোত একেদিনাই মৃত্যু 63 জন লোকৰ। নতুনকৈ আক্ৰান্ত হৈছে 5,347 জন লোক। অসমত আক্ৰান্তৰ হাৰ 8.26%। ইয়াৰে কামৰূপ মহানগৰ জিলাত আক্ৰান্ত 1,012 জন লোক। ৰাজ্যত আৰোগ্যৰ হাৰ 85.39%। পুনৰ কৈছো, ৰাজ্যত অব্যাহত মহামাৰী কৰোণাৰ সংহাৰ। শনিবাৰৰ দিনটোত একেদিনাই মৃত্যু 63 জনকৈ লোকৰ। নতুনকৈ আক্ৰান্ত 5,347 জন লোক। অসমত আক্ৰান্তৰ হাৰ 8.26%। ইয়াৰে কামৰূপ মহানগৰ জিলাত আক্ৰান্ত হৈছে 1,012 জনকৈ লোক। ৰাজ্যত আৰোগ্যৰ হাৰ 85.39%। কাইলৈৰ পৰা অসমত দিনৰ 12 বজাতে বলবৎ হ'ব সান্ধ্য আইন। পূৰ্বৰ দিনৰ 2 বজাৰ পৰিৱৰ্তে 12 বজাৰ পৰা বলবৎ হ'ব সান্ধ্য আইন। দিনৰ 11 বজাতে বন্ধ কৰিব লাগিব সকলো দোকান পোহাৰ। নগৰ অঞ্চল আৰু নগৰ অঞ্চলৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধলৈহে প্ৰযোজ্য হ'ব এই নিৰ্দেশনা। সান্ধ্য আইন বলবৎ থাকিব পিছদিনা পুৱা 5 বজালৈকে। বাহনৰ ক্ষেত্ৰত অব্যাহত থাকিব যুগ্ম অযুগ্ম নিয়ম। দিনৰ 12 বজালৈহে বাহন চলাচলৰ অনুমতি থাকিব। দিনৰ 12 বজাৰ পৰা পুৱা 5 বজালৈ কোনো লোক বাহিৰলৈ ওলাব নোৱাৰিব। ইয়াৰ লগতে বাহাল থাকিব পূৰ্বৰ সকলো নিৰ্দেশনা। অসম চৰকাৰৰ মুখ্য সচিব জিষ্ণু বৰুৱাই জাৰি কৰে এই নিৰ্দেশনা। কৰোণা সংক্ৰমণ ৰোধ কৰিবলৈ চৰকাৰে জাৰি কৰিছে নতুন নিৰ্দেশনা। পুনৰ কৈছো, কাইলৈৰ পৰা অসমত দিনৰ 12 বজাতে বলবৎ হ'ব সান্ধ্য আইন। পূৰ্বৰ দিনৰ 2 বজাৰ পৰিৱৰ্তে 12 বজাৰ পৰা বলবৎ হ'ব সান্ধ্য আইন। দিনৰ 11 বজাতে বন্ধ কৰিব লাগিব সকলো দোকান পোহাৰ। নগৰ অঞ্চল আৰু নগৰ অঞ্চলৰ 5 কিলোমিটাৰ ব্যাসাৰ্ধলৈহে প্ৰযোজ্য হ'ব এই নিৰ্দেশনা। সান্ধ্য আইন বলবৎ থাকিব পিছদিনা পুৱা 5 বজালৈ। বাহনৰ ক্ষেত্ৰত অব্যাহত থাকিব যুগ্ম অযুগ্ম নিয়ম। দিনৰ 12 বজালৈহে বাহন চলাচলৰ অনুমতি থাকিব। দিনৰ 12 বজাৰ পৰা পুৱা 5 বজালৈ কোনো লোক বাহিৰলৈ ওলাব নোৱাৰিব। ইয়াৰ লগতে বাহাল থাকিব পূৰ্বৰ সকলো নিৰ্দেশনা। অসম চৰকাৰৰ মুখ্য সচিব জিষ্ণু বৰুৱাই জাৰি কৰে এই নিৰ্দেশনা। কৰোণা সংক্ৰমণ ৰোধ কৰিবলৈ চৰকাৰে জাৰি কৰিছে নতুন নিৰ্দেশনা। ব্ৰেকিং নিউজ। সুৰা বিপণীৰ ক্ষেত্ৰতো বিশেষ নিৰ্দেশনা। পুৱা 9 বজাতে খুলিব পাৰিব সুৰা বিপণী। সুৰা বিপণী বন্ধ কৰিব লাগিব পুৱা 11 বজাত। মাত্ৰ 2 ঘণ্টাৰ বাবে সেই সুৰা বিপণী খোলা থাকিব। পুনৰ এবাৰ কৈছো, সুৰা বিপণীৰ ক্ষেত্ৰতো বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে। পুৱা 9 বজাতে খুলিব পাৰিব সুৰা বিপণী। অৰ্থাৎ 9ৰ পৰা 11 বজালৈকেহে সুৰা বিপণী খোলা থাকিব। মাত্ৰ 2 ঘণ্টাৰ বাবেহে খোলা থাকিব পাৰিব সুৰা বিপণী। এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ যে সুৰা বিপণীও খোলা থাকিব, কিন্তু 9 বজাত খুলি 11 বজাত বন্ধ কৰিব লাগিব। অৰ্থাৎ গোটেই দিনটো সুৰা বিপণী খোলা নাথাকিব। 9 বজাৰ পৰা 11 বজালৈকে 2 ঘণ্টা সময় সুৰা বিপণীসমূহ খোলা থাকিব আৰু সুৰা বিপণীৰ ক্ষেত্ৰতো বিশেষ নিৰ্দেশনা ইতিমধ্যে জাৰি কৰা হৈছে। আনটা ব্ৰেকিং নিউজ। মুখ্যমন্ত্ৰী OSD হিচাপে নিযুক্তি দিয়া হৈছে কুণ্টলমণি শৰ্মা বৰদলৈক। OSD হিচাপে নিযুক্তি দিয়া হৈছে যিহেতু দেখিবলৈ পোৱা গৈছে যে নতুন চৰকাৰক অহাৰ লগে লগে যথেষ্টখিনি ৰদবদল হৈছিল আৰু এই যথেষ্ট ৰদবদলৰ মাজত এই মুহূৰ্তৰ যিটো খবৰ আমাৰ হাতত আহি পৰিছে সেয়া হৈছে মুখ্যমন্ত্ৰীৰ OSD নিযুক্তিক দিয়া হৈছে আৰু কুণ্টলমণি শৰ্মা বৰদলৈক OSD হিচাপে নিযুক্তি দিয়া হৈছে। ব্যাপক ৰদবদল দেখিবলৈ পোৱা গৈছে চৰকাৰ সলনি চৰকাৰ নতুন চৰকাৰ অহাৰ লগে লগে। গতিকে এই ক্ষেত্ৰত এবাৰ দেখিবলৈ পোৱা গৈছে যে OSD হিচাপে কুণ্টলমণি শৰ্মা বৰদলৈক নিযুক্তি দিয়া হৈছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ OSD হিচাপে নিযুক্তি দিয়া হৈছে কুণ্টল। উভতি আহিছো বিৰতিৰ পাছত। এই মুহূৰ্তৰ আন এটা ব্ৰেকিং নিউজ। সান্ধ্য আইনৰ মাজতে মহানগৰীত দুৰ্ঘটনাগ্ৰস্ত বাহনত উদ্ধাৰ হ'ল এটা পুতলা পিষ্টল। হাউকুচিত দলঙৰ ৰেলিং ভাঙি বশিষ্ঠ নৈত পৰিল বিলাসী বাহন আৰু NAF ল কলেজৰ সন্মুখতে এই দুৰ্ঘটনাটো সংঘটিত হৈছিল। দুৰ্ঘটনাৰ পাছতে পলায়ন কৰে বাহনৰ চালক আৰু আৰোহীয়ে। সান্ধ্য আইন চলি আছিল তাৰ মাজতে যিহেতু এখন বাহন আৰু সেই বাহনখন ৰেলিং ভাঙি তললৈ পৰি যায়। কিন্তু বাহনখনৰ ভিতৰত প্ৰথম অৱস্থাত এটা পিষ্টল উদ্ধাৰ হোৱাৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছিল। পৰৱৰ্তী সময়ত যিহেতু দেখিবলৈ পোৱা গ'ল যে সেইটো এটা পুতলা পিষ্টলহে আছিল। যি কি নহওক, বৰ্তমান আমি জনাইছোঁ যে চালক আৰু আৰোহী যিহেতু তেতিয়াৰ পৰাই সন্ধানহীন অৱস্থাত আছে। কিন্তু সান্ধ্য আইনৰ মাজতে ক'ৰ পৰা বাহনখন আহিছিল সেয়া এই পৰ্যন্ত স্পষ্ট হোৱা নাই।
সংবাদটো পাই আমি লগে লগে আহি দেখা পালোঁ যে NEF কলেজৰ ওচৰত হাতীগাঁও দিশৰ পৰা অহা এখন চেভ্ৰলেট গাড়ী মানে ৰাস্তাত ডিভাইডাৰ ভাঙি নদীলৈ পৰা গুচি যায়। পিছত দেখা পাওঁ যে আমি মানুহজনক চলাই যিজন গাড়ীত আহিছিল চালকক আমি পোৱা নাই। অলৰেডি জানিব পৰা গৈছে যে মানুহজন হয়তো এলকহল আছিল আৰু লকডাউনত সি মানে তীব্ৰগতিত আহি গৈছিল। লগতে গাড়ীখনৰ ভিতৰত এটা পুতলা পিষ্টল পোৱা যায়। আন এক ব্ৰেকিং নিউজ, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কনভয় দুৰ্ঘটনাগ্ৰস্ত হয়, সামান্য আঘাতপ্ৰাপ্তও হয় প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী। দুৰ্ঘটনাত সামান্যভাৱে আহত দুজন নিৰাপত্তাৰক্ষী। আৰক্ষীৰ বলেৰ' বাহনত খুন্দা তীব্ৰবেগী ডাম্পাৰৰ বোকাখাটৰ লোকসৌজানত সংঘটিত হৈছে এই দুৰ্ঘটনা। গুৱাহাটীৰ পৰা যোৰহাট অভিমুখী গৈ আছিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ কনভয় আৰু সেই সময়ছোৱাতে এই দুৰ্ঘটনাটো সংঘটিত হয়। আৰু আমি দেখুৱাইছোঁ যিখন বাহন যিহেতু দুৰ্ঘটনাগ্ৰস্ত হৈছে আৰু ভালেমান ক্ষতি হোৱা দেখিবলৈ পোৱা গৈছে। ডাম্পাৰৰ খুন্দাত এনেধৰণে ক্ষতি সাধন হৈছে আৰু লগতে আমি ইতিমধ্যে কৈছোঁ নিৰাপত্তাৰক্ষী দুগৰাকীকৈ আঘাতপ্ৰাপ্ত হৈছে আৰু প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীও সামান্য আঘাতপ্ৰাপ্ত হৈছে। সিখন গাড়ী ৰখাই দিছে, তেওঁলোকে এইখন গাড়ী একদম আহি ডাইৰেক্ট মাৰি দিছে ট্ৰাকখনে। আমাৰ পাইলট গাড়ীখন ডাইৰেক্ট মাৰিছে। যখন মানে মই মাথাত দুখ পাইছোঁ, আমাৰ এজনে ভৰিত দুখ পাইছে আৰু ছাৰৰ ইয়াত দুখ পাইছে। বঙাইগাঁৱত পথ দুৰ্ঘটনা সংঘটিত হৈছে। বৰপাৰাৰ নিকটৱৰ্তী পাহাৰতলীত সংঘটিত পথ দুৰ্ঘটনাত তিতাতে নিহত বাইক আৰোহী নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিৰ খাৱৈত পৰিল তীব্ৰবেগী বাইক। নিহত বাইক আৰোহী যুৱকজন হৈছে কৃতি ৰাজ কলিতা। পুনৰ কৈছোঁ, বঙাইগাঁৱত এটা পথ দুৰ্ঘটনা সংঘটিত হৈছে। বৰপাৰাৰ নিকটৱৰ্তী পাহাৰতলীত সংঘটিত এই পথ দুৰ্ঘটনাত তিতাতে নিহত হৈছে এগৰাকী বাইক আৰোহী। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিৰ খাৱৈত পৰিল তীব্ৰবেগী বাইকখন। নিহত বাইক আৰোহী যুৱকজন হৈছে কৃতি ৰাজ কলিতা। ডিগবৈৰ ঘটনাত জড়িতৰ সন্ধান দিওঁতালে পুৰস্কাৰ ঘোষণা কৰিছে আৰক্ষীয়ে। সন্ধান দিওঁতাই পাব নগদ 2,00,000 টকাৰ পুৰস্কাৰ। ইতিমধ্যে CCTVৰ ভিজুৱেলৰ ভিত্তিত আৰক্ষীয়ে চিনাক্ত কৰিছে গ্ৰেনেড বিস্ফোৰণত ব্যৱহৃত বাইকখন। এখন কোলা ৰঙৰ পালচাৰ বাইকত আহিছিল দুই যুৱক। সন্ধান দিওঁতাৰ পৰিচয় গোপনে ৰাখিব আৰক্ষীয়ে। সন্ধান দিওঁতাই যোগাযোগ কৰিব লাগিব তিনিচুকীয়া আৰক্ষীৰ 8638018965 নম্বৰত আৰু ইফালে বাইকসহ দুই দুৰ্বৃত্তক বিচাৰি তিনিচুকীয়া আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। আমি কেইখনমান আলোকচিত্ৰ দেখুৱাম। আৰু এই দুজন বাইক আৰোহী যি দুজনে এই ঘটনাটো সংঘটিত কৰিছিল, গ্ৰেনেড বিস্ফোৰণ ঘটাইছিল শুকুৰবাৰে ডিগবৈ টিংৰাই বজাৰত। গ্ৰেনেড বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছিল য'ত ইতিমধ্যে আমি কৈছোঁৱে যে তিনিজনকৈ লোক নিহত হৈছে। আৰু আমি সেই বাইকখন দেখুৱাইছোঁ, তাত দুজন আৰোহী আছে আৰু এই দুজন আৰোহীয়ে সেই ঘটনাটো সংঘটিত কৰা বুলি জানিব পৰা গৈছে। CCTV আবদ্ধ হৈছে এই দৃশ্য, এই আলোকচিত্ৰ কেইখনমান আমি ইতিমধ্যে আপোনালোকক দেখুৱাইছোঁ। আৰু বৰ্তমান সন্ধান অব্যাহত ৰাখিছে আৰক্ষীয়ে। আৰু এটা ফোন নম্বৰ আৰক্ষীয়ে দিছে, যিটো ফোন নম্বৰত যদিহে কোনোবাই চিনাক্ত কৰিব পাৰে তেতিয়াহ'লে যোগাযোগ কৰিব পাৰে। ইয়াৰে সৈতে বাতৰি বিদায় লৈছোঁ। নমস্কাৰ সকলোৰে।